ব্ৰহ্মানন্দৰ আগত যোনটো বালিৰ চাপৰি আছে তাতে আমাৰ মানে ডিপাৰ্টমেণ্টৰ আই ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টৰ কিবা মানে প্ৰগ্ৰাম চলি আছে। তাতে মই লেবাৰ লৈ যাওঁতে নদীৰ মাজত ই মানে ভাহি আহি আছে। আমি এতিয়া উপস্থিত আছোঁ উমানন্দ মন্দিৰৰ সেই ঠাইত য'ত উমানন্দ মন্দিৰৰ পৃষ্ঠভাগৰ শিলৰ গুহাৰ এটিত আশ্ৰয় লৈ আছে এই প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘটিয়ে। আমি দেখুৱাইছোঁ এই যে শিলৰ এই যিটো আচলতে এটা ফাঁক দেখিবলৈ পোৱা গৈছে, এই শিলৰ ফাঁকতেই ঢেকীয়াপতীয়াটো তাতে আশ্ৰয় লৈ আছে। ৰাতিপুৱাৰ ভাগত পুৰুৱাৰ দিশৰ পৰা ব্ৰহ্মপুত্ৰ দি সাঁতুৰি সাঁতুৰি আহি আছিল এই বাঘটিয়ে, আৰু বাঘটিক বন বিভাগ আৰু আৰক্ষীৰ লোকে তেওঁলোকে আচলতে বাঘটিৰ স্থান সম্পৰ্কত তেওঁলোকে অনবৰত দৃষ্টি ৰাখি আহিছিল। আৰু এতিয়া এই বাঘটিয়ে আশ্ৰয় গ্ৰহণ কৰি আছে উমানন্দৰ এই শিলৰ ভাগত। আৰু ইতিমধ্যে উমানন্দত যিসকল দৰ্শনাৰ্থী আহিছিল এই দৰ্শনাৰ্থীসকলক আঁতৰাই পঠিওৱা হৈছে ততাতৈয়াকৈ। আৰু উমানন্দৰ যিসকল পুৰোহিত আৰু কৰ্মচাৰী তেওঁলোকে ইতিমধ্যে ৰুমৰ ভিতৰত তেনেদৰে তেওঁলোকে তলাবদ্ধ হৈ আশ্ৰয় লৈ আছে। ৰাতিপুৱা কেইটামানত আপোনালোকে খবৰ পাইছে যে বাঘ উঠিছে? প্ৰায় 10:30 খবৰ পাইছোঁ। 10:00 উমানন্দত উঠিছে আৰু বাঘটো। তাৰপিছত আপোনালোকক সতৰ্ক কৰি দিছে? আমি সতৰ্ক কৰি দিছে, যাত্ৰীবিলাক গুচি গৈছে। আমি ইয়াতে তাৰমানে পূজাৰী কেইজনমান আছোঁ, তাৰমানে থাকিব লাগিব।